যিখন হাতেৰে আমি কৰ্ম কৰোঁ কাম কৰোঁ সেইখন হাত সদায় পবিত্ৰ আৰু নিকা হৈ থাকিব লাগে। মুখেৰে কৰা প্ৰাৰ্থনাতকৈ সেই হাতখনৰ পবিত্ৰতাই মানুহক ভগৱানৰ ওচৰত চপাই নিয়াত বেছি সহায় কৰে। তুমি কি কৰা নকৰা নাজানো, মই কিন্তু বিদ্ৰোহ কৰিম। ৰচোন ৰ, মই দেউতাৰ লগত কথা পাতিম। নিজৰ অফিচিয়েল গাড়ী থকাৰ পিছতো ছাৰ ঘৰলৈ খোজকাঢ়ি আহিছে যে, কথাটো মই নুবুজিলোঁ।